কত আছে কেনেকৈ আছে এহাল অসমৰ দম্পতি ফুৰিবলৈ গৈছিল হিমাচলত কিন্তু এতিয়া চিন্তিত হৈ পৰিছে পৰিয়াল এতিয়ালৈ সন্ধান পোৱা নাই তেওঁলোকৰ চিন্তিত হৈ পৰিছে পৰিয়াল কত আছে কেনেকৈ বা আছে কেতিয়া খবৰ পাম হিমাচলৰ প্ৰাকৃতিক দুৰ্যোগৰ পিছৰে পৰা সন্ধান পোৱা নাই অসমৰ এই দম্পতীহালৰ অৱসৰ বিনোদনৰ বাবে শিৱসাগৰৰ পৰা হিমাচললৈ গৈছিল দেৱাশিষ আৰু শিখা 73 ঘণ্টা ধৰি সন্ধানহীন হৈ আছে সোণাৰীৰ পাৰ্বতীপুৰৰ আৰক্ষী শীৰ্ষ বিষয়া পৃথ্বীৰাজ ৰাজখোৱাৰ ভাতৃ দেৱাশিষ ৰাজখোৱাৰো বোৱাৰী শিখা ফুকন ইফালে পৰিয়ালটোৰ লগত যোৱা পাৰ্বতীয়াপুৰৰ শান্তনু গগৈও হিমাচলৰ দুৰ্যোগৰ পাছৰে পৰা সন্ধানহীন হৈ আছে শীঘ্ৰে তেওঁলোকক উদ্ধাৰ কৰাৰ বাবে মুখ্যমন্ত্ৰীক আহ্বান জনাইছে পৰিয়ালৰ লোকে হিমাচলৰ আৰক্ষীৰ সৈতে যোগাযোগ অব্যাহত ৰাখিছে পৰিয়ালৰ লোকে নমস্কাৰ মোৰ নাম নৰেন ৰাজখোৱা মই মোক সৰু পুত্ৰ যোৱা 6 তাৰিখে সিহঁতি ফুৰিবৰ কাৰণে হিমাচল প্ৰদেশলৈ গৈছিলে 6 তাৰিখে সিহঁতি দিল্লী পালেগৈ আৰু 6 তাৰিখে ৰাতিয়ে সিহঁতি দিল্লীৰ পৰা চিমলালৈ গুচি গ'ল 7 তাৰিখে সিহঁতি চিমলা পালেগৈ আৰু চিমলাত তেওঁলোকে নিশা তাত থাকিলে ফুৰিলে তাৰপৰা 7 তাৰিখে সিহঁতি চিমলাৰ পৰা আবেলি চিমলাৰ পৰা চানগাৰ বুলি জেগাত পোৱালৈ গ'ল চানগাৰত সিহঁতি থাকিলে 7 তাৰিখে থাকিলে 8 তাৰিখে সিহঁতি চানগাৰৰ পৰা হেৰিলৈ গ'ল কি কয় কাছললৈ গৈ আছিলে তেতিয়ালৈকে যোগাযোগ আছিলে আমাৰ চানগাঁৱৰ পৰা যেতিয়া কাছললৈ গৈ আছিলে তেতিয়ালৈকে তেহেঁতৰ লগত ফোনত যোগাযোগ আছিলে তাৰপিছৰ পৰা যোগাযোগ হোৱা নাই আৰু তেহেঁতি মস্কৰবে বুলি মাণ্ডি ডিষ্ট্ৰিক্টত আছে সিহঁতি সেই মাণ্ডি ডিষ্ট্ৰিক্টৰ এনে লোকেশ্যন চাই পিনি উড বুলি জেগা টুকুৰাত আছে য'ত এই দলংখন আমি দেখিছোঁ যে দলংখন গোটেই হেৰি পৰিছে সেই তাৰ ওচৰতে তেওঁলোক এতিয়া পাৰ হৈ গ'লনে এপাৰে আছে একো যোগাযোগ কৰিব পৰা নাই আমিও তাৰ যিখিনি হেল্পলাইন নাম্বাৰ দিছে তাৰ লগত যোগাযোগ কৰি আমি গম পাইছোঁ যে যদি মাণ্ডি ডিষ্ট্ৰিক্টত আছে তেতিয়াহ'লে নিৰাপদে আছে বুলি তেওঁলোকে কৈছে তথাপি আমি পৰম উৎকণ্ঠিত হৈ আছোঁ কি কৰিলে কি হ'ব একো উপায় পোৱা নাই সেইকাৰণে মই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাইছোঁ যাতে আমাৰ এই মোৰ ল'ৰা বোৱাৰীক আনি পানি উদ্ধাৰ কৰি আনি পানি আমাক গতাই দিব পাৰে তেখেত তাৰ কাৰণে মই তেখেতলৈ কাটৰ অনুৰোধ জনাইছোঁ সাপেখাটিৰ পৰা নৱদ্বীপৰ ৰিপৰ্ট টাইম 8